গুৱাহাটী মহানগৰীত ভালুকৰ হাঙিলৈ পৰিণত হৈছে চৰকাৰৰ অভিলাষী স্মাৰ্ট চিটি প্ৰকল্প। গান্ধী মণ্ডপস্থিত ভাৰতৰ তৃতীয় সৰ্বোচ্চ উচ্চতাৰ ৰাষ্ট্ৰীয় পতাকাখন 53 দিনত ফালিল দুবাৰকৈ। 2 অক্টোবৰৰ গান্ধী জয়ন্তীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰা পতাকাখনক লৈ দায়িত্বপ্ৰাপ্ত বাজাজ ইলেক্ট্ৰিকেলছ নামৰ প্ৰতিষ্ঠানটোৰ চূড়ান্ত লোৰা ধেমালি। 53 দিনত দুবাৰ ফালিল গান্ধী মণ্ডপৰ পতাকা। ৰাষ্ট্ৰীয় পতাকাক লৈ দায়িত্বপ্ৰাপ্ত প্ৰতিষ্ঠানৰ লৰা ধেমালি। স্মাৰ্ট চিটি প্ৰকল্পৰ নামত কেৱল সৰাদ হৈছে চৰকাৰী ধনৰ। 53 দিনৰ ভিতৰত দ্বিতীয়বাৰলৈ ফালিল গান্ধী মণ্ডপৰ ৰাষ্ট্ৰীয় পতাকা। দেশৰ তৃতীয় সৰ্বোচ্চ এই ৰাষ্ট্ৰীয় পতাকা ফলাক লৈ এতিয়া চৌদিশে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। স্মাৰ্ট চিটিৰ অভিলাষী আঁচনিৰ অধীনত নিৰ্মাণ হোৱা এই আঁচনি আচলতে কিমান দূৰ সফল হৈছে সেয়াক লৈও উঠিছে বহু প্ৰশ্নৰ। গুৱাহাটী মহানগৰীত ভালুকৰ হাঙিলৈ পৰিণত হৈছে চৰকাৰৰ অভিলাষী স্মাৰ্ট চিটি প্ৰকল্প। প্ৰকল্পৰ প্ৰতিটো কামতে বিফল হৈছে দায়িত্বপ্ৰাপ্ত বহিৰাজ্যৰ প্ৰতিষ্ঠানসমূহ। ইয়াৰে চূড়ান্ত উদাহৰণ হ'ল গান্ধী মণ্ডপত থকা দেশৰ তৃতীয় সৰ্বোচ্চ উচ্চতাত থকা ৰাষ্ট্ৰীয় পতাকাখন। 2 অক্টোবৰৰ গান্ধী জয়ন্তীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰা পতাকাখন 53 দিনৰ ভিতৰতে দ্বিতীয়বাৰৰ বাবে ফালি যোৱাত প্ৰকৃত স্বৰূপটো উন্মোচিত হৈছে দায়িত্বপ্ৰাপ্ত বাজাজ ইলেক্ট্ৰনিকছ নামৰ প্ৰতিষ্ঠানটোৰ। প্ৰথমবাৰ উত্তোলনৰ 33 দিনৰ পাছতেই ফালি চিৰাচিৰ হৈছিল স্বাভিমানৰ প্ৰতীক ৰাষ্ট্ৰীয় স্বৰূপ সৰ্বোচ্চ পতাকাখন। প্ৰতিষ্ঠানটোৰ বিষয়ববীয়া চৰম হেমাহিৰ বাবেই এপষেক উকা হৈ ৰৈছিল গান্ধী মণ্ডপ। প্ৰতিষ্ঠানটোৰ এই কাৰ্যত স্বাভাৱিকতেই ক্ষুণ্ণ হৈছে দৰ্শনাৰ্থীসকলো। এনে ক্ষোভ আৰু সমালোচনাৰ মাজতেই 31 নৱেম্বৰত উত্তোলন কৰা হ'ল দ্বিতীয়খন পতাকা। পিছে এইবাৰ 33 দিন নহয়, মাত্ৰ 4 দিনতেই ফালিল দ্বিতীয়খন পতাকা। আৰু ইয়াৰ পিছতেই স্মাৰ্ট চিটি প্ৰকল্পৰ অধীনত চলা গুৱাহাটীৰ সৌন্দৰ্য বৰ্ধনৰ কামক লৈ অসন্তুষ্ট সাধাৰণ জনতা। কিন্তু যোনখিনি মই দেখিছোঁ, মানে ফ্লেগখন নোহোৱাৰ কাৰণে অলপ বেয়া লগা হৈছে আৰু চাই পেলাই। ইমান ডাঙৰ কাম এটা আগবাঢ়ি গৈ যদি এনেকুৱা এটা চিটুৱেশ্যন হয়, পতাকাখন এবাৰ নমাইছে, এবাৰ উঠাইছে, দুবাৰ ফাটিছে, ইয়াতকৈ নিৰ্লজ্জ কথা নাই। অৱশেষত সোমবাৰে উত্তোলন কৰা হ'ল তৃতীয়খন পতাকা। পুনৰ মহানগৰীৰ আকাশত সু উচ্চতাত উৰিল তিৰংগা। কিন্তু এইখন পতাকাই পুনৰ গান্ধী মণ্ডপৰ স্বাভিমান ধৰি ৰাখিব পাৰিবনে, তাৰ ওপৰত সকলোৰে দৃষ্টি থাকিব। কেমেৰাত হিতেশৰ সৈতে প্ৰিন্সি কুমাৰ ডেকা, News18 অসম নৰ্থ ইষ্ট। শিৱসাগৰ জিলাৰ ডিমৌত সংঘটিত হ'ল এক হৃদয় বিদাৰক ঘটনা। ঘৰত কোনো নথকাৰ সুযোগত বিপুল সোণোৱাল ওৰফে বিহুৱা নামৰ নষ্ট চৰিত্ৰৰ এটা লম্পতে বলাৎকাৰ কৰিলে এগৰাকী কিশোৰীক। কেৱল ইমানেই নহয়, বলাৎকাৰৰ কথা ৰাজহুৱা কৰিলে প্ৰাণনাশৰ ভাবুকি প্ৰদান কৰিছিল লম্পত বিপুলে। উপায়ন্তৰ হৈ লাজ ভয় শংকাত দুৰ্ভগীয়া কিশোৰীগৰাকীয়ে বাছি ল'লে আত্মহননৰ পথ। ডিমৌত পিতৃতুল্য লম্পতৰ নাৰকীয় কাণ্ড। একে গাঁৱৰে কন্যাৰ বয়সৰ কিশোৰীক বলাৎকাৰ। বলাৎকাৰৰ কথা ৰাজহুৱা কৰিলে মৃত্যুৰ ভাবুকি। লাজ ভয় শংকাত শোকস্তব্ধ কিশোৰীৰ আত্মহনন। বৃহস্পতিবাৰে শিৱসাগৰৰ ডিমৌত সংঘটিত হ'ল এই জঘন্য কাণ্ড। পিতৃতুল্য এটা লম্পতৰ কামনাৰ বলি হ'ল এগৰাকী 17 বছৰীয়া কিশোৰী। এই নাৰকীয় কাণ্ড সংঘটিত কৰা লম্পতটোৰ নাম বিপুল সোণোৱাল ওৰফে বিহুৱা। কিশোৰীগৰাকীৰ ঘৰত কোনো নথকাৰ সুযোগত তামোল বিচৰাৰ অজুহাতত ঘৰত প্ৰৱেশ কৰিছিল বিপুল সোণোৱাল ওৰফে বিহুৱা নামৰ পাষণ্ডটো। ঘৰত কোনো নথকাৰ সুযোগত লম্পতটোৱে দিন দুপৰতে ধৰ্ষণ কৰিছিল দুৰ্ভগীয়া কিশোৰীগৰাকীক। কৈছে মানুহজন আহিছিলে, আহি পিনি কলিং বেল বজাই আছে, তো খুলি দিছে বোলে, কৈছে মা নাই নেকি, বোলে নাই, পাপা নাই নেকি, নাই, বোলে মই মুৰ্গী বিচাৰি আহিছোঁ, তামোল এখন আনিলোঁ লৈছে, আনি তামোলত আপোনাৰ তাক হাতত ধৰি ধৰ্ষণ কৰিছে। আপোনাৰ লাষ্টত ভাবুকি দি থকা যায় কি যেন, চ' এইটো বিষয় লৈ গোটেই গাঁৱৰ ৰাইজে মই জনাই দিম। কেৱল ইমানতে ক্ষান্ত নাছিল লম্পত বিপুল সোণোৱাল। ধৰ্ষণৰ কথা ৰাজহুৱা কৰিলে কিশোৰীগৰাকীক প্ৰাণে মৰাৰ ভাবুকি প্ৰদান কৰিছিল বিপুলে। লজ্জা নিবাৰণ আৰু মৃত্যুৰ ভয়ত কিশোৰীগৰাকীয়ে পিতৃতুল্য বিহুৱাৰ ধৰ্ষণৰ যন্ত্ৰণা সহ্য কৰিয়েই পাৰ কৰিছিল এটা নিশা। কিন্তু মানসিক ভাৰসাম্য হেৰুৱাই দুৰ্ভগীয়া কিশোৰীগৰাকীয়ে লৈ পেলাইছিল চৰম সিদ্ধান্ত। পিতৃ মাতৃ পথাৰলৈ যোৱাৰ পাছতে গা ধোৱা ঘৰত কেৰাচিন তেল ঢালি জুই লগাই আত্মহনন কিশোৰীৰ।
মৃত্যুৰ আগ মুহূৰ্ততে ডক্টৰৰ আগত গোটেই তথ্যখিনি দি গৈছে, ষ্টেটমেণ্টটো দি গৈছে যে বিপুল সোণোৱালে তেওঁক মানে এইটো ধৰ্ষণ কৰে বুলি। প্ৰশাসনে ইয়াৰ কটকটীয়া ব্যৱস্থা হওক আৰু শাস্তি হওক, তেওঁৰ যাৱজীৱন কাৰাদণ্ড হওক নহ'লে ফাঁচি হওক। অগ্নিদগ্ধ হোৱা দুৰ্ভগীয়া কিশোৰীগৰাকীৰ চিঞৰ শুনি দৌৰি আহিল মাহীয়ে। চিঞৰ শুনি মই মানে দৌৰি আহিলোঁ, বা মই ইয়ালৈ আহিলোঁ, এই পানী ঢালি আছে তেতিয়া মানে বাথৰুমত তেলৰ দামটো পৰি আছে আৰু চলা এটা। স্থানীয় লোক তথা আত্মীয়সকলে কিশোৰীগৰাকীক 80% অগ্নিদগ্ধ অৱস্থাত ভৰ্তি কৰে ডিমৌৰ আদৰ্শ চিকিৎসালয়ত। কিন্তু 80% অগ্নিদগ্ধ হোৱা কিশোৰীগৰাকীক অতি সংকটজনক অৱস্থাত শনিবাৰে প্ৰেৰণ কৰা হয় ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ। ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰাৰ পিছতেই দেওবাৰে দিনৰ 1 বজাত মৃত্যুৰ সৈতে যুঁজি যুঁজি হাৰ মানে দুৰ্ভগীয়া কিশোৰীগৰাকীয়ে। মৃত্যুৰ পূৰ্বে পিতৃ মাতৃৰ চিকিৎসক আৰু আৰক্ষীৰ আগত দুৰ্ভগীয়া কিশোৰীগৰাকীয়ে দি থৈ গ'ল জঘন্য ধৰ্ষণ কাণ্ডৰ সমস্ত বিৱৰণ। আনহাতে ঘটনা সন্দৰ্ভত দুৰ্ভগীয়া কিশোৰীগৰাকীৰ পৰিয়ালে ডিমৌ আৰক্ষী থানাত দাখিল কৰিছিলে এজাহাৰ। সেই এজাহাৰৰ ভিত্তিত ডিমৌ থানাত ভাৰতীয় দণ্ডবিধিৰ 376/306 ধাৰাৰ অধীনত 381/18 নম্বৰত ৰুজু হৈছিল গোচৰ। এই গোচৰৰ ভিত্তিতেই এটা সন্তানৰ পিতৃ ধৰ্ষণকাৰী নৰাধম ডিমৌৰ বিপুল সোণোৱাল ওৰফে বিহুৱাক শনিবাৰে নিশাই নিতাইপুখুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। ধৰ্ষণকাৰী বিহুৱা সোণোৱালক কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদানৰ দাবী তুলিছে দুৰ্ভগীয়া কিশোৰীৰ পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলবাসীয়ে। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া, News18 অসম, নৰ্থ ইষ্ট। বিপদে লগ এৰা নাই আমচাংবাসীৰ। বাৰে বাৰে ষড়যন্ত্ৰৰ বলি হৈছে খিলঞ্জীয়া আমচাংবাসী। এবছৰ পূৰ্বে আমচাঙত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান, কিন্তু ভোটৰ ওপৰত দানৱ পৰাদি ভূমি উচ্ছেদৰ পিছত এইবাৰ ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন হ'ল বিভিন্নজনৰ। বিপদে লগ এৰা নাই আমচাংবাসীক। বাৰে বাৰে ষড়যন্ত্ৰ কৰা হৈছে খিলঞ্জীয়াৰ বিৰুদ্ধে। এবছৰ পূৰ্বেও আমচাঙত চলিছিল উচ্ছেদ অভিযান, এইবাৰ নাম নাই ভোটাৰ তালিকাত। এয়া চাওক এবছৰ পূৰ্বে আমচাঙত প্ৰশাসনে চলোৱা নিৰ্মম উচ্ছেদ অভিযান। চকুৰ সন্মুখতে হাতী বুলডোজাৰ লগাই এনেদৰে ভাঙি দিয়া হৈছিল এই অঞ্চলৰ খিলঞ্জীয়া মানুহৰ ঘৰ। ভোটৰ ওপৰত দানৱ প্ৰাদি উচ্ছেদৰ পিছত এইবাৰ নাম কৰ্তন কৰা হ'ল ভোটাৰ তালিকাৰ পৰা। বহুত মানুহৰ নাম কৰ্তন হৈছে, এই নাম কৰ্তন হওঁতেও বহুতেই আপত্তি কৰিছে। শংকিত হৈছোঁ যিহেতু আমাক চৰকাৰে যোৱা বছৰৰ 28 নম্বৰত আমাক ধ্বংস কৰি থৈ গ'ল। তাৰপিছত আমি যেতিয়া ভোটাৰ লিষ্ট দেখিলোঁ, ভোটাৰ লিষ্টত আমাৰ নামখিনি নাই। ডি চি অফিচলৈ দৌৰিলোঁ, বহুত দিন গ'লোঁ, ডি চিক জনালোঁ, ইলেকশ্যন অফিচাৰক, বহুত চেষ্টাও কৰিলে, কিন্তু এতিয়া বৰ্তমানলৈকে আমি গম পাইছোঁ যে আমাৰ নামটো এতিয়াও ভোটাৰ লিষ্টত নাই। 5 ডিচেম্বৰৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে সম্পূৰ্ণ ভোটাৰ তালিকা প্ৰকাশ নকৰিলে সমূহীয়াভাৱে ভোট বৰ্জনৰ হুংকাৰ দিছে আমচাংবাসীয়ে। যদি আমি ভোট দিবলৈ নেপাওঁ তেতিয়াহ'লে ইয়াত আমি ভোট কোনেও আমাক দিব নোৱাৰিব, তাৰমানে আমি ভোটৰ ব্যৱস্থাটোৱে আমি বন্ধ কৰি দিম। সমূহ ৰাইজে যদি ভোট বৰ্জনৰ সিদ্ধান্ত লয়, গতিকে ৰাইজে যিটো সিদ্ধান্ত লয় সেই সিদ্ধান্তত লৈ মই আমি আছোঁ। তাৰ মাজতে অৱশ্যে আমচাং গাঁও পঞ্চায়তৰ 8 আৰু 9 নং ৱাৰ্ডত চলিছে নিৰ্বাচনী বঁটা। বিভিন্ন দলৰ লগতে নিৰ্দলীয় প্ৰাৰ্থীয়ে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ। যদি এনেকুৱা হয় তেনেহ'লে আমি ভোটৰ পৰা গোটেইখিনি বিৰত থাকিম। পঞ্চায়ত ইলেকশ্যনৰ আমাৰ ইয়াত বেছিভাগ মানুহৰে নাম কৰ্তন কৰি দিছে ষড়যন্ত্ৰমূলক হিচাপে। 5 ডিচেম্বৰত যিদিনা ভোট গ্ৰহণ হ'ব, গণ আন্দোলন গঢ়ি তুলিম, হয়তো আমি ভোট বৰ্জনো কৰিব পাৰোঁ। আমচাং গাঁও পঞ্চায়তৰ অন্তৰ্গত 2টা ৱাৰ্ডত 28 নৱেম্বৰত সমূহীয়া সভা অনুষ্ঠিত হ'ব। ব্যুৰ' ৰিপৰ্ট, News18 অসম, নৰ্থ ইষ্ট। মহানগৰীৰ বাছ আস্থানত থাকিব স্তনপান কক্ষ, হিট টাপ নিয়ন্ত্ৰণত হ'ব এই স্তনপান কক্ষ। মহানগৰীৰ 5টা স্থানত থাকিব এই সুবিধা। অহা 28 নৱেম্বৰত মুকলি হ'ব এই স্তনপান কক্ষকেইটা।
কোলাত কেচুৱালৈ আপুনি চিটিবাছত যাত্ৰা কৰে নেকি? যাত্ৰাকালত শিশুটিক খাদ্য খুৱাওঁতে অসুবিধাৰ সন্মুখীন হৈছে নেকি? তেন্তে আপোনাৰ বাবে আছে এক সুখবৰ। এতিয়াৰে পৰা মহানগৰী বাসস্থানত থাকিব স্তনপান কৰোৱা কোঠা। মাতৃসকলৰ বাবে এক সুখবৰ, কোলাত কেচুৱালৈ আপোনালোকে বাৰু মহানগৰীত যাত্ৰা কৰে নেকি? যদিহে আপোনালোকে কোলাত কেচুৱালৈ মহানগৰীত যাত্ৰা কৰে, তেন্তে আপোনালোকৰ বাবে আছে এক সুখবৰ, কিয়নো শীঘ্ৰেই 5টা স্থানত মহানগৰীত মুকলি কৰা হ'ব বেবী ফিডিং ৰুম। হিততাপ নিয়ন্ত্ৰণ হ'ব স্তনপান কৰোৱা কোঠাসমূহ। এনে কোঠাসমূহ থকা এই বাসস্থানত থাকিব খোৱা পানীৰ সুবিধা, প্ৰস্ৰাৱগাৰ, শিশুৰ বাবে ক্ৰয় কৰিব পাৰিব প্ৰয়োজনীয় সামগ্ৰী। ভালে হৈছে বুলি ক'ম, সেইটো বাচ্চাৰ কাৰণে কৰিছে, ভাল কৰিছে। আমাৰো বাচ্চা লৈ আহিলে সুবিধা হয়, বাচ্চাৰ খোৱা লোৱাৰ থাকিব লাগিব আৰু ভাল লাগিব। তেতিয়া গুৱাহাটীৰ 5টা স্থানত নিৰ্মাণ হৈছে স্তনপান কৰোৱা কোঠা। গুৱাহাটীৰ খানাপাৰা, বৰা চাৰ্ভিচ, পাণবজাৰত হ'ব স্তনপান কৰোৱা কোঠা। ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈছে স্তনপান কৰোৱা কোঠা থকা বাসস্থানৰ কাম। প্ৰতিটো আস্থানত ব্যয় হৈছে 10-12 লাখ টকাকৈ। 28 নৱেম্বৰত মুকলি কৰা হ'ব এই আস্থানসমূহ। প্ৰতিটো কোঠাত থাকিব এজনকৈ নিৰাপত্তাৰক্ষী। এই সুবিধাই এতিয়া আনন্দিত কৰিছে ৰাইজক। ভাল পাওঁ বুলি মানুহৰ হয়তো খোৱা সবৰে সুবিধা এটা হ'ব আৰু, ভাল হ'ব এইটো। আমি শুনিছোঁ আৰু টিভিত শুনিছোঁ, এদিনা অলপ ভাল লাগিছে, বহুত ভাল লাগিছে এইটো শুনি কেনে, ভালে পাইছোঁ। এইটো আমাৰ কাৰণে বহুত সুবিধা হৈছে। আগতে প্ৰব্লেম হৈছিলে মানুহ মাজত, বাচ্চা গাখীৰ খোৱাবৰ কাৰণে প্ৰব্লেম হৈছিলে, এতিয়া সুবিধা হৈছে, ভাল লাগিছে। অসুবিধা হয় কাৰণ ফিডিংটো খোৱাবলৈ অলপ হয়, অসুবিধাটো বহুত হয়। অঁ এতিয়া এইটো ভাল খবৰ, এইটো ভাল লাগিছে শুনি আৰু। মহালক্ষী গ্ৰুপে নিৰ্মাণ কৰি আছে এই স্তনপান কৰোৱা কোঠাসমূহ। কেমেৰাত মানৱৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।